নমস্কাৰ সকলোকে গুড মৰ্নিং এভৰিৱান এণ্ড ৱেলকাম টু আৱাৰ চেনেল ৰোম এণ্ড ৰিভাইজ আজিৰ এই ভিডিঅ'ত মই ৰাজনীতি বিজ্ঞানৰ তৃতীয় ষান্মাসিকৰ পাঠ্যক্ৰমৰ বিষয়ে আলোচনা কৰিবলৈ ওলাইছোঁ আৰু আৰম্ভণি কৰিবলৈ লৈছোঁ আন্তঃৰাষ্ট্ৰীয় সম্পৰ্ক অৰ্থাৎ ইণ্টাৰনেশ্যনেল ৰিলেশ্যন পেপাৰখন যিখন অসমৰ বিশ্ববিদ্যালয়সমূহ নতুবা ইয়াৰ অন্তৰ্গত কলেজসমূহৰো এখন অতিকৈ গুৰুত্বপূৰ্ণ কাকত হয় আৰু এই গোটেই কোৰ্চটোত আমি আন্তঃৰাষ্ট্ৰীয় সম্পৰ্কৰ বিশেষকৈ তৃতীয় ষান্মাসিকৰ চিলেবাছত থকা প্ৰয়োজনীয় মুখ্য যিবিলাক বিষয়বস্তু হয় সেইবিলাকৰ বিষয়ে লগতে গুৰুত্বপূৰ্ণ ধাৰণাসমূহ আৰু পৰীক্ষাৰ প্ৰস্তুতিৰ বাবে সকলো আৱশ্যকীয় কনচেপ্টছবিলাক আলোচনা কৰিম লগতে কুৱেশ্যন এনচাৰো কিছুমান আমি আলোচনা কৰিম অলৰেডি মই শৰ্ট ভিডিঅ'টো কিছুমান মই আপলোড কৰি থৈ দিছোঁ আপোনালোকে চাব পাৰে সেয়ে আৰু লগতে মই ইয়াৰ আগতেও এই আন্তঃৰাষ্ট্ৰীয় সম্পৰ্কৰ এইখন পেপাৰৰ মই আগতে কেইটামান ভিডিঅ' মই অলৰেডি কৰিছোঁ য'ত মই উদাৰতাবাদ নব্য উদাৰতাবাদৰ বিষয়ে আলোচনা কৰিছোঁ আন্তঃৰাষ্ট্ৰীয় সম্পৰ্কৰ প্ৰকৃতি পৰিসৰ আন্তঃৰাষ্ট্ৰীয় সম্পৰ্ক মানেনো কি কেনেকুৱা ধৰণৰ বিষয়বস্তুবিলাক আঁকোৱালি লয় আন্তঃৰাষ্ট্ৰীয় সম্পৰ্কই সেইবিলাকৰ বিষয়ে অলৰেডি আলোচনা কৰিছোঁ তেতিয়াহ'লে আহক এই ভিডিঅ'টি আৰম্ভ কৰোঁ আৰু ভিডিঅ'টিৰ শেষলৈকে থাকিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব গতিকে আজিৰ এই ভিডিঅ'ত আমি আলোচনা কৰিম অলৰেডি আপোনালোকে আৰু এবাৰ চিলেবাছটো চাই ল'ব পাৰে এইখিনিৰ বিষয়ে মই মূলতঃ আন্তঃৰাষ্ট্ৰীয় সম্পৰ্কৰ এইটো কোৰ্চত আলোচনা কৰিম অলৰেডি মই প্লেলিষ্ট ক্ৰিয়েট কৰি থৈ দিছোঁ আপোনালোকে আগৰ ভিডিঅ' তিনিটা গৈ চাব পাৰে তিনিটা ভিডিঅ' অলৰেডি আপলোড কৰা হৈ গৈছে আৰু লগতে এই বস্তুখিনিৰ বিষয়ে মই আলোচনা কৰিম গোটেইখিনি বিশ্বযুদ্ধ প্ৰথম বিশ্বযুদ্ধ দ্বিতীয় বিশ্বযুদ্ধ শীতল যুদ্ধ লগতে তত্ত্বসমূহ উল্লেখযোগ্য তত্ত্ববিলাকৰ বিষয়ে আলোচনা কৰিম ৱেষ্টফেলিয়া ট্ৰিটি এইবিলাকৰ বিষয়ে আলোচনা কৰা হৈ গৈছে ৰাষ্ট্ৰ ব্যৱস্থা এইবিলাকৰ বিষয়ে আলোচনা কৰা হৈ গৈছে লগতে আপোনালোকৰো যদি কিবা সুধিবলগীয়া আছে তেন্তে মোক সুধিব পাৰে যে আন্তঃৰাষ্ট্ৰীয় সম্পৰ্কৰ আপোনালোকৰ কলেজত লগা বা আপোনালোকৰ ইউনিভাৰ্চিটিত লগা বিভিন্ন ধৰণৰ বিষয়বস্তুৰ বিষয়ে মোক সুধিব পাৰে লগতে এই কোৰ্চটোত মই ইংৰাজী আৰু অসমীয়া দুয়োটা মিডিয়াম মই আলোচনা কৰিম মানে দুয়োটা মিডিয়ামৰ বিষয়ে ইয়াত আপোনালোকে স্ক্ৰীনত দেখিবলৈ পাব যিহেতু আমাৰ অসমৰ কলেজবিলাকত বিশেষকৈ ইংৰাজী আৰু অসমীয়া মিডিয়ামটো চলাটো দেখা যায় তেতিয়াহ'লে আহক আজিৰ ভিডিঅ'ত আমি আলোচনা কৰিম অলৰেডি যিহেতু মই ক'লোঁ উদাৰতাবাদ পোষ্ট ৱেষ্টফেলিয়া আন্তঃৰাষ্ট্ৰীয় সম্পৰ্ক মানেনো কি এইবিলাকৰ বিষয়ে আলোচনা কৰা হৈ গৈছে গতিকে আজিৰ এই ভিডিঅ'ত আমি আলোচনা কৰিম বাস্তৱবাদৰ বিষয়ে বাস্তৱবাদী ধাৰণাৰ বিষয়ে আন্তঃৰাষ্ট্ৰীয় সম্পৰ্কত বাস্তৱবাদনো কি সেই সম্পৰ্কে আমি আলোচনা কৰিম গতিকে যদি ইয়াৰ মিনিঙৰ ক্ষেত্ৰত ক'ব যাওঁ ৰিয়েলিজম ইজ ওৱান অফ দ্য মষ্ট ডমিনেণ্ট এপ্ৰ'চেছ ইন ইণ্টাৰনেশ্যনেল ৰিলেশ্যন যদি দেখা পাওঁ আমি বিভিন্ন ধৰণৰ থিংকাৰৰ পৰা সেইবিলাকৰ বিষয়ে আমি অলপ পিছতে আলোচনা কৰিম যে কি হয় আন্তঃৰাষ্ট্ৰীয় সম্পৰ্কত বাস্তৱবাদী ধাৰণা যিটোৱে মেইনলি প্ৰিফাৰ কৰে এমফাচাইজ অন পাৱাৰ প্ৰিফাৰ কৰে ক্ষমতাক জাতীয় স্বাৰ্থ আৰু ৰাষ্ট্ৰীয় সুৰক্ষাক অধিক কেন্দ্ৰবিন্দু হিচাপে ধৰা হয় এই ধাৰণাটোৰ জৰিয়তে ৰিয়েলিজম ধাৰণাটোৰ জৰিয়তে So power, national interest and security of the state as the central concern of realism in international relation. And again, realists argue that the international system is anarchic. এইটো এটা মেইন পইণ্ট হয় যে নৈৰাজ্যবাদ বুলি এটা ধাৰণা কৰি লয় যিটো আমি প্ৰথম যদি আমি ক'ব যাওঁ যে ইণ্টাৰনেশ্যনেল ৰিলেশ্যন বা বাস্তৱবাদী ধাৰণাৰ ক্ষেত্ৰত বাস্তৱবাদী ধাৰণা পোষকতা কৰা ৰাজনীতিক বিজ্ঞানীৰ ক্ষেত্ৰত আমি যদি নাম ল'বলৈ যাওঁ তেতিয়াহ'লে আমি নাম ল'ব পাৰোঁ হবছৰ থমাছ হবছ 1600-1700 শতিকাৰ সময়ত থমাছ হবছৰ নাম আমি ল'ব পাৰোঁ বিশেষকৈ হয় নাই থমাছ হবছৰ নাম আমি ল'ব পাৰোঁ বিশেষকৈ যিয়ে আলোচনা কৰিছিল নৈৰাজ্যবাদী ধাৰণাটো অৰ্থাৎ কি হ'ব লাগে পাৱাৰ কেন্দ্ৰিক গতিকে তেওঁ এই ধাৰণাটোৰ পোষকতা কৰিছিল সেই সময়ছোৱাতে আৰু নৈৰাজ্যবাদী ধাৰণা মানেই হৈছে য'ত কোনো চেণ্ট্ৰেল অথৰিটি নাথাকিব চেণ্ট্ৰেল অথৰিটি নাথাকিব আৰু এভৰি ষ্টেট মাষ্ট ৰিলাই অন ইটছ অ'ন পাৱাৰ এণ্ড ষ্ট্ৰেটেজিজ টু ছাৰ্ভাইভ এণ্ড প্ৰটেক্ট ইটছ ইণ্টাৰেষ্ট গতিকে এইখিনি হৈছে অৰ্থাৎ বাস্তৱবাদ বুলি যদি আপোনালোকৰ পৰীক্ষাতে হওক বা বাস্তৱবাদী ধাৰণাৰ বিষয়ে যদি কোনোবাই সোধে আমাৰ পোনপ্ৰথমে মনলৈ আহিব লাগিব পাৱাৰ শব্দটো অৰ্থাৎ বাস্তৱবাদে পাৱাৰক অধিক গুৰুত্ব দিয়ে যেনেকৈ আমি উদাৰতাবাদত আলোচনা কৰিছিলোঁ সহযোগিতাৰ ওপৰত অধিক গুৰুত্ব দিয়ে লগতে বাস্তৱবাদে আৰু এটা কথা গুৰুত্ব দিয়ে পাৱাৰ কিহক লৈ পেলাই হ'ব নেশ্যনেল ইণ্টাৰেষ্টক লৈ পেলাই নিজৰ জাতীয় সুৰক্ষা বা ৰাষ্ট্ৰীয় স্বাৰ্থক লৈ পেলাই ছিকিউৰিটি অফ দ্য ষ্টেট আৰু নেশ্যনেল ইণ্টাৰেষ্ট ৰাষ্ট্ৰীয় স্বাৰ্থক লৈ পেলাই কি কৰে পাৱাৰৰ ওপৰত গুৰুত্ব দিয়ে সেইকাৰণে এখন দেশে আন এখন দেশৰ লগত কি কৰে বন্ধুত্বপূৰ্ণ সম্পৰ্ক স্থাপন কৰে
গতিকে ইয়াৰ বৈশিষ্ট্যবিলাকৰ বিষয়ে আহো মূল বৈশিষ্ট্য বা কি ফিচাৰ্ছৰ ওপৰত আমি আহো অকমান আলোচনা কৰো যে প্ৰথমটো বৈশিষ্ট্য ক'ব পাৰো আমি ৰাষ্ট্ৰকেন্দ্ৰিকতা বা state centrism বুলি ক'ব পাৰো the state is the primary actor in international politics states take decisions mainly to safeguard their own interest নিজৰ স্বাৰ্থ সুৰক্ষিত কৰিবলৈ কি কৰে ৰাষ্ট্ৰই আনবিলাক দেশৰ লগত নিজৰ বন্ধুত্বপূৰ্ণ সম্পৰ্কই হোক বা সম্পূৰ্ণ বা বৈদেশিক নীতিবিলাক স্থাপন কৰে যাতে নিজৰ ৰাষ্ট্ৰীয় স্বাৰ্থ সুৰক্ষিত কৰিব পৰা যায় দ্বিতীয়টো বৈশিষ্ট্য আমি আলোচনা কৰিব পাৰো পাৱাৰ এণ্ড সিকিউৰিটি অৰ্থাৎ ক্ষমতা আৰু সুৰক্ষাক লৈ পেলাই যে একুমুলেশ্যন অফ পাৱাৰ এণ্ড এনচিউৰিং ষ্টেট সিকিউৰিটি আৰ দ্য মেইন অবজেক্টিভ পাৱাৰফুল ষ্টেটছ ডমিনেট এণ্ড ইনফ্লুৱেঞ্চ আদাৰ্ছ গতিকে কি হয় ইণ্টাৰনেশ্যনেল ৰিলেশ্যন আমি পিছত থিংকাৰসকলৰ বিষয়ে আলোচনা কৰোঁতে আমি গম পাম যে কি কয় ক্ষমতা আৰু সুৰক্ষাটো এটা মূল বিষয়বস্তু হয় আৰু ক্ষমতাশালী দেশবিলাকে এতিয়া আমি উদাহৰণস্বৰূপেও ক'ব পাৰোঁ দ্বিতীয় বিশ্বযুদ্ধ প্ৰথম বিশ্বযুদ্ধ কথা গোটেই দেশবিলাকত প্ৰভাৱ পৰিছিল যিটো দ্বিতীয় বিশ্বযুদ্ধৰ পিছত যিটো প্ৰতাপশালী দেশ হিচাপে গোটেই বিশ্বত প্ৰতিপত্তি বিস্তাৰ কৰিছিল শীতল যুদ্ধৰ সময়ছোৱাত আমেৰিকা আৰু ইউএছএছআৰ অৰ্থাৎ সোভিয়েট ইউনিয়নে গতিকে কি হয় ক্ষমতাশালী ৰাষ্ট্ৰই গোটেই পৃথিৱীতে প্ৰতিপত্তি বিস্তাৰ কৰে বুলি ক'ব পাৰি গতিকে পাৱাৰ এণ্ড সিকিউৰিটি ইজ দ্য মেইন ৰিজন আৰু আনবিলাক দেশেও আমি যদি চাওঁ শীতল যুদ্ধৰ সময়ত সেইটো কাৰণে এই দুখন দেশৰ সোভিয়েট ইউনিয়ন আৰু আমেৰিকা যুক্তৰাষ্ট্ৰৰ অন্তৰ্গত যিবিলাক মিলিটাৰী গোট আছিলে সেইবিলাকত কি কৰিছিলে জয়েন কৰিছিলে বুলি ক'ব পাৰি অৰ্থাৎ নিজক যাতে সুৰক্ষিত কৰি ৰাখিব পাৰি গোটেই বিশ্বত অলৰেডি দুখনকৈ বিশ্বযুদ্ধ হৈ গৈছিল গতিকে পাৱাৰ আৰু সিকিউৰিটিৰ কথাটো আমি বাস্তৱবাদৰ ক্ষেত্ৰত আলোচনা কৰিব পাৰোঁ আৰু সেইটো বহুত এক্সাম্পলো আছে যদি আমি চাওঁ আন্তঃৰাষ্ট্ৰীয় সম্পৰ্কৰ ক্ষেত্ৰত বা আন্তঃৰাষ্ট্ৰীয় ৰাজনীতিৰ ক্ষেত্ৰত তৃতীয়টো বৈশিষ্ট্য আমি আলোচনা কৰিব পাৰোঁ নেশ্যনেল ইণ্টাৰেষ্ট অৰ্থাৎ ৰাষ্ট্ৰীয় স্বাৰ্থ ৰাষ্ট্ৰই হ'লে কি কৰে নিজৰ স্বাৰ্থক সুৰক্ষিত কৰাৰ স্বাৰ্থত নিজৰ জাতীয় স্বাৰ্থক সুৰক্ষিত কৰিবৰ কাৰণে নিজৰ জাতীয় স্বাৰ্থটো যাতে সদায় বজাই ৰাখিব পাৰে সেইটো কাৰণে কি কৰে আন দেশৰ লগত সম্পৰ্ক স্থাপন কৰে বৈদেশিক নীতিবিলাক স্থাপন কৰে গতিকে ষ্টেটছ অলৱেজ পুট দেয়াৰ নেশ্যনেল ইণ্টাৰেষ্ট এবভ মডেলিটি এণ্ড ইণ্টাৰনেশ্যনেল ল প্ৰিন্সিপলছ অফ জাষ্টিছ এণ্ড এথিক্স হেভ লিটিল ইম্পৰ্টেঞ্চ কম্পেয়াৰ্ড টু ছাৰ্ভাইভেল গতিকে চাব ৰাষ্ট্ৰীয় স্বাৰ্থটো দেশৰ কাৰণে সদায় ইম্পৰ্টেণ্ট আমাৰ যদি ভাৰতবৰ্ষই যিকোনো আন এখন দেশৰ লগত ফৰেইন পলিচি এটা নতুন ডিপ্ল'মেটিক ৰিলেশ্যন এটা স্থাপন কৰিব যিকোনো এটা স্বাৰ্থক আগত ৰাখি পেলাই স্থাপন কৰিব হয় নাই এতিয়া আমাৰ যিখিনি আমাৰ মধ্যপ্ৰাচ্যৰ দেশ আছে সেইখিনিৰ লগত ভাৰতবৰ্ষৰ সম্পৰ্ক স্থাপন কৰাৰ মূল কাৰণটো হৈছে যে অইলৰ ক্ষেত্ৰত সেই দেশকেইখন বহুতখিনি আগবঢ়া হয় গতিকে অইলৰ কাৰণে আমি সেইকেইখন দেশ বা ৰাছিয়াৰ ওপৰত ডিপেণ্ডেণ্ট হ'ব লগা হয় সেইটো কাৰণে ভাৰতবৰ্ষই কেতিয়াও ৰাছিয়াক এৰাই চলিব নোৱাৰে আৰু মধ্যপ্ৰাচ্যৰ যিকেইখন দেশ আছে অইল ৰিচ কাণ্ট্ৰি বুলি কোৱা হয় গাল্ফ কাণ্ট্ৰিজ বুলি কোৱা হয় সেইকেইখন দেশক কেতিয়াও ভাৰতবৰ্ষই এৰাই চলিব নোৱাৰে গতিকে ৰাষ্ট্ৰীয় স্বাৰ্থটো বাস্তৱবাদৰ আন এটা মূল বৈশিষ্ট্য বুলি ক'ব পাৰি নেক্সট আমি ক'ব পাৰোঁ যে কনফ্লিক্ট ইজ ইনএভিটেবল সংঘৰ্ষ অৱশ্যম্ভাৱী কনফ্লিক্ট ইজ ইনএভিটেবল অৰ্থাৎ কি হয় বাস্তৱবাদী ধাৰণাই এইটো বুলি আলোচনা কৰে যে দেশবিলাকৰ মাজত বা আন্তঃৰাষ্ট্ৰীয় ৰাজনীতিত কি হ'ব যুদ্ধ সদায় হ'বই যুদ্ধ অৱশ্যম্ভাৱী আৰু যুদ্ধক কেতিয়াও আনএভইডেবল বুলি কৈছে কনফ্লিক্টছ এমং ষ্টেটছ আৰ আনএভইডেবল পিচ ইজ অনলি টেম্পৰাৰী কম্পিটিশ্যন এণ্ড ষ্ট্ৰাগল আৰ কণ্টিনিউৱাছ শান্তি মাথো অস্থায়ী প্ৰতিযোগিতা সদায় চলি থাকে আন্তঃৰাষ্ট্ৰীয় ৰাজনীতিত দেশসমূহৰ মাজত গতিকে ৰাষ্ট্ৰসমূহৰ মাজত সংঘৰ্ষটো অৱশ্যম্ভাৱী হৈ পৰে কনফ্লিক্ট এমং ষ্টেটছ এণ্ড আনএভইডেবল এণ্ড মানে ভেৰি চাৰ্টেইন বুলি ক'ব পাৰি নেক্সট আমি এটা আলোচনা কৰিব পাৰোঁ আৰু এইটোকে শেষ বুলি ক'ব পাৰোঁ যে বেলেঞ্চ অফ পাৱাৰ অৰ্থাৎ ক্ষমতাৰ ভাৰসাম্য নীতি যিটো আছে এইটো বহুত ইম্পৰ্টেণ্ট হয় আন্তঃৰাষ্ট্ৰীয় ৰাজনীতি আমি প্ৰত্যেক ষ্টুডেণ্টে এইটো বিষয়ে আমি জানো অলপ হ'লেও আন্তঃৰাষ্ট্ৰীয় ৰাজনীতিত ক্ষমতাৰ ভাৰসাম্য নীতি অৰ্থাৎ ইয়াত কি কোৱা হৈছে when one state becomes too powerful other states form alliances to counterbalance it This balance prevents any single state from dominating the system. যদি কোনো ৰাষ্ট্ৰ অত্যধিক ক্ষমতাশালী হয় বা শক্তিশালী হৈ উঠে তেন্তে আন কেইবাখনো ৰাষ্ট্ৰই মিলি পেলাই তাৰ বিপৰীতে ক্ষমতাৰ ভাৰসাম্যৰ সৃষ্টি কৰে
সেই দেশখন অকলে ইমান ক্ষমতাশালী গতিকে আমি বহুত কেইখন দেশ লগ হৈ পেলাই কি কৰিম আমি এটা ক্ষমতাৰ ভাৰসাম্য নীতি গঢ়ি তুলিম যিটো এটা এলায়েন্স সিস্টেম হ'ব আনসমূহ দেশৰ মাজত গতিকে সেই যে এলায়েন্স হৈ থাকিব সেই কেইখন দেশে অৰ্থাৎ 5-6খন দেশ মিলি এখন দেশক টক্কৰ দিবলৈ ওলাইছে গতিকে এই 5-6খন দেশৰ যিকোনো এখনত যদি এটেক কৰে এইটো কৰা হ'ব যে বাকিখন দেশেও তাতে কি কৰিব হাত পাতি উঠিব গতিকে নেক্সট আমি আলোচনা কৰিব পাৰো এতিয়া মেজৰ থিংকাৰ্স মুখ্য সমৰ্থকসকল বাস্তৱবাদী চিন্তাধাৰা ইয়াতে মই বাস্তৱবাদী চিন্তাধাৰা ডাইৰেক্টলি কি কৰিম চিন্তাবিদসকলৰ বিষয়ে আলোচনা কৰিবলৈ লৈছো বাস্তৱবাদী চিন্তাধাৰাটোক মই ভাগ কৰা নাই এজ এ হোল মই বাস্তৱবাদী চিন্তাধাৰাৰ কি কৰিছো মুখ্য থিংকাৰসকল আমি প্ৰথমতে জানিব লাগিব যে মুখ্য থিংকাৰ তাৰ পিছত আহিব নিউ ৰিয়েলিজম বা ক্লাছিকেল ৰিয়েলিজম হয় নহয় সেইবোৰ পিছত আহিব গতিকে প্ৰথমতে আমি আলোচনা কৰিব পাৰো থুচিডিডিছ গতিকে থুচিডিডিছক বহুতে থুচিডাইটছ বুলিও আলোচনা কৰে কিন্তু মই এইটো চালে গম পাব গুগলত প্ৰনাউন্সিয়েশ্যনটো থুচিডিডিছ বুলি কোৱা হয় সো এক্সপ্লেইন পাৱাৰ পলিটিক্স ইন হিজ একাউণ্ট অফ দ্য পেলোপনেছিয়ান ৱাৰ ঠিক আছে পেলোপনেছিয়ান ৱাৰৰ বিশ্লেষণৰ ক্ষেত্ৰত তেওঁ কি কৰে বাস্তৱবাদৰ ধাৰণাটো তেওঁৰ আমি তাৎপৰ্যপূৰ্ণ প্ৰভাৱ দেখিবলৈ পাওঁ নেক্সট আমি আলোচনা কৰিব পাৰোঁ নিকোলো মেকিয়াভেলি অৰ্থাৎ আমি যদি মেকিয়াভেলি 1500-1600 শতিকাৰ এজন অতি ৰাজনীতিবিদ বুলি ক'ব পাৰি যিয়ে কি কৰিছিলে যে ৰাষ্ট্ৰৰ ধাৰণাটোক মডাৰ্ণ ষ্টেট চিষ্টেমটোৰ আৰম্ভণি কৰিছিল যিয়ে কি কৰিছিলে যে যিখিনি গীৰ্জা আছে গীৰ্জা আৰু ৰাষ্ট্ৰ কোনোদিন এক হ'ব নোৱাৰে ধৰ্ম আৰু ৰাজনীতি এক হ'ব নোৱাৰে ধৰ্ম আৰু ৰাজনীতি সেপাৰেট হ'ব লাগে বুলি নিকোলো মেকিয়াভেলিয়ে প্ৰথমবাৰৰ বাবে আলোচনা কৰিছিল বুলি ক'ব পাৰোঁ গতিকে তেওঁ দ্য প্ৰিন্স ক্ষমতা আৰু কৌশলৰ ওপৰত গুৰুত্বৰ ওপৰত এমফাসাইজ পাৱাৰ ষ্ট্ৰেটেজি এণ্ড পলিটিকেল ৰিয়েলিজম দ্য প্ৰিন্স তেওঁৰ আটাইতকৈ গুৰুত্বপূৰ্ণ গ্ৰন্থ বা খুব ইম্পৰ্টেণ্ট গ্ৰন্থ নেক্সট আমি অলৰেডি মই কৈ থৈছিলোঁ থমাছ হবছৰ নাম তেওঁক আমি আলোচনা কৰিব পাৰোঁ ৰিয়েলিজমৰ ক্ষেত্ৰত যিয়ে আলোচনা কৰে ষ্টেট অফ নেচাৰ এজ এ লাইফ ডেট ইজ নেষ্টি ব্ৰুটিছ short justifying strong state গতিকে ষ্টেট অফ নেচাৰত মানুহৰ নেচাৰ তেওঁ অতি বেয়া বুলি কৈছে আৰু সেইটো কাৰণে ষ্টেট অফ নেচাৰক তেওঁ এনাৰ্কিক বুলি কৈছে নৈৰাজ্যবাদী ধাৰণা বুলি কৈছে ষ্টেট অফ নেচাৰক তেওঁ গতিকে থমাছ হবছক আমি বাস্তৱবাদী চিন্তাবিদ বুলি ক'ব পাৰোঁ নেক্সট আমি আলোচনা কৰিব পাৰোঁ হেন্স জে মৰ্গেনথো বিংশ শতিকাৰ ক্ষেত্ৰত হেন্স জে মৰ্গেনথোক আমি আলোচনা কৰিব পাৰোঁ এওঁৰ কিতাপৰ নামৰ বিষয়ে আমি পঢ়িম নেক্সট ক্লাছত কিতাপৰ তেওঁৰ বহুত গুৰুত্বপূৰ্ণ কিছুমান কিতাপ আছে সেইবিলাকৰ বিষয়ে আমি আলোচনা কৰিম আৰু পৰীক্ষাৰ কাৰণেও খুবেই ইম্পৰ্টেণ্ট হয় হেন্স জে মৰ্গেনথো ফাদাৰ অফ ক্লাছিকেল ৰিয়েলিজম মডাৰ্ণ ৰিয়েলিজম বা ক্লাছিকেল ৰিয়েলিজমৰ জনক বুলি এখেতক কোৱা হয় যি আলোচনা কৰিছিল পলিটিক্স এজ এ ষ্ট্ৰাগল ফৰ পাৱাৰ ঠিক আছে মনত ৰাখিব এইটো লাইন পলিটিক্স এজ এ ষ্ট্ৰাগল ফৰ পাৱাৰ তেওঁৰ এখন কিতাপো আছে খুবেই ইম্পৰ্টেণ্ট গতিকে হেন্স জে মৰ্গেনথো নেক্সট আমি আলোচনা কৰিম কেনেথ ৱালছ যাক নিউ ৰিয়েলিজমৰ প্ৰৱৰ্তক বুলি কোৱা হয় কেনেথ ৱালছ ফাউণ্ডাৰ অফ নিউ ৰিয়েলিজম অৰ ষ্ট্ৰাকচাৰেল ৰিয়েলিজম ফ'কাছড অন দ্য ইণ্টাৰনেশ্যনেল চিষ্টেম ষ্ট্ৰাকচাৰ ৰাডাৰ দেন হিউমেন নেচাৰ তেওঁ কি কৰিছিলে এটা মূল বিশেষত্ব তেওঁৰ হৈছে ইণ্টাৰনেশ্যনেল চিষ্টেমক ফ'কাছড অন দ্য ইণ্টাৰনেশ্যনেল ষ্টেট চিষ্টেম ষ্ট্ৰাকচাৰ ইণ্টাৰনেশ্যনেল চিষ্টেমটোক আন্তঃৰাষ্ট্ৰীয় ৰাজনীতিৰ যিটো চিষ্টেম হয় এখন দেশে আন এখন দেশৰ লগত সম্পৰ্ক ৰক্ষা কৰা বাস্তৱবাদী ধাৰণাৰ যিটো এটা ষ্ট্ৰাকচাৰ হয় সেই ষ্ট্ৰাকচাৰটোক তেওঁ অধিক গুৰুত্ব দিছিল ৰাডাৰ দেন হিউমেন নেচাৰ এইখিনিয়ে হৈছে মূল আমি যদি চিন্তাবিদ বুলি ক'ব যাওঁ এইকেইজন চিন্তাবিদৰ নাম নিশ্চয়কৈ আপোনালোকে মনত ৰাখিব কেনেথ ৱালছ হেন্স মৰ্গেনথো থমাছ হবছ নিকোলো মেকিয়াভেলি থুচিডিডিছ মনত ৰাখিব এইকেইজন গতিকে শেষত আমি ক'ব পাৰোঁ যে ৰিয়েলিজম ভিউজ ইণ্টাৰনেশ্যনেল ৰিলেশ্যনছ এজ এ ষ্ট্ৰাগল ফৰ পাৱাৰ এণ্ড ছাৰ্ভাইভেল ষ্টেটছ এক্ট ৰেশ্যনেলি টু মেক্সিমাইজ দিয়াৰ ছিকিউৰিটি এণ্ড প্ৰটেক্ট দিয়াৰ নেশ্যনেল ইণ্টাৰেষ্ট এজ এ ৰিজাল্ট কনফ্লিক্ট ইজ পাৰ্মানেণ্ট এণ্ড পিচ ইজ অনলি টেম্পৰাৰী ইন ৱৰ্ল্ড পলিটিক্স স্বাৰ্থৰ সুৰক্ষা আৰু ক্ষমতাৰ বৃদ্ধি হৈছে আন্তঃৰাষ্ট্ৰীয় ৰাজনীতিত বাস্তৱবাদৰ মূল উদ্দেশ্য বুলি ক'ব পাৰি আৰু প্ৰতিযোগিতামূলক ক্ষমতা সদায় চলি থাকে আন্তঃৰাষ্ট্ৰীয় ৰাজনীতিত এইটোৱে বাস্তৱবাদে আলোচনা কৰে গতিকে আজিলৈকে এইখিনিয়ে আছিল আশা কৰোঁ আপোনালোকে ভিডিঅ'টো ভাল পাব আৰু নেক্সট ক্লাছত আমি আলোচনা কৰিম নব্য বাস্তৱবাদৰ বিষয়ে কেনেথ ৱালছৰ ধাৰণাৰ বিষয়ে আলোচনা কৰিম হেন্স জে মৰ্গেনথোৰ বাস্তৱবাদী ধাৰণাৰ বিষয়ে আমি আলোচনা কৰিম গতিকে আজিলৈ এইখিনিতে এৰিছোঁ ধন্যবাদ